নমস্কাৰ, লাৰ্ণিং পইণ্ট আছামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এটি শোক বাৰ্তা আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিছোঁ। অসম চৰকাৰৰ তৃতীয় সৰ্বোচ্চ সন্মান অসম গৌৰৱ বঁটা লাভ কৰা ৰৌতাৰ ভালুকমাৰীৰ বালিহিয়া গাঁৱৰ বিশিষ্ট অংগনবাড়ী কৰ্মী তথা সমাজসেৱিকা কল্পনা বৰ বাইদেউ আৰু নাই আজি অৰ্থাৎ 2022 চনৰ 10 জুলাই তাৰিখে পুৱা 4 বজাত নিজা বাসভৱনত তেখেতে মৃত্যুবৰণ কৰে। 2022 চনৰ 24 জানুৱাৰীত ৰাজহুৱা সেৱাৰ বাবে অসম চৰকাৰে তেখেতক অসম গৌৰৱ বঁটাৰে সন্মানিত কৰিছিল। উল্লেখযোগ্য যে তেখেতে দীৰ্ঘদিন ধৰি জটিল ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছিল। আমাৰ এই চেনেলৰ তৰফৰ পৰা তেখেতৰ মহান আত্মাৰ চিৰশান্তি কামনা কৰাৰ লগতে শোকপ্ৰাপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। ধন্যবাদ।